जय श्री राम, जय हनुमान। श्री श्री हनुमते नमः। हनुमान चालीसा। श्री गुरु चरण पद्म स्मरि मने मने, कोटिबार प्रणाम हूँ गुरुर चरणे। श्री राम चरण पद्म करिया स्मरण, चतुवर्ग फल जेन लबो अनुज्ञान। बुद्धिहीन মই অতি পৱন কুমাৰ, গুচোৱা মনৰ ক্লেশ মনৰ বিকাৰ। জয় জয় হনুমান গুণৰ সাগৰ, জয় হে কপিস প্ৰভু দয়াৰ আধাৰ। শ্ৰীৰামৰ দূত তুমি অতি বলৱান, অঞ্জনাৰ পুত্ৰ তুমি পৱন সুত নাম। মহাবীৰ বজৰংগী তুমি হনুমান, কুমতি নাকিয়া কৰা সুমতি প্ৰদান। কাঞ্চন বৰণ তজু তুমি হে শুবে, কৰ্ণত কুণ্ডল শুবে কুচি কুচিবে। ধ্বজাবৰ্য শুবা কৰে হস্তত তোমাৰ, কান্দে শুবা কৰে গদাৰ সুন্দৰ বাৰ। অপৰূপ বাহু তব পৱন নন্দন, মহাতেজ জ্যোতিৰূপ জগত বন্দন। বিদ্যাবান গুণীবান তুমি হে চতুৰ, শ্ৰীৰামচন্দ্ৰৰ কাৰ্যে তুমি হে আতুৰ। সৰ্বদাই ৰামৰ আজ্ঞা কৰিছা পালন, হৃদয়ত লৈ ৰাম সীতা লক্ষ্মণ। সূক্ষ্ম ৰূপ ধৰি তুমি লংকাত প্ৰৱেশিলা, বিৰাট ৰূপেৰে লংকা ধ্বংস কৰিলা। ভীম ৰূপে কৰা তুমি অসুৰ সংহাৰ, সৰ্বকাৰ্য সিদ্ধি দাতা শ্ৰীৰামচন্দ্ৰ। সঞ্জীৱন আনি তুমি জীয়ালা লক্ষ্মণ, ৰঘুবীৰ তাৰ বাবে আনন্দিত মন। ৰঘুনাথে দিলে তোমাক আলিংগন দান, দান কৰে ৩২ দান ভৰত সমান। ত্ৰিভুৱনে বিয়পিল তজু জগত খ্যাতি, এই বুলি আলিংগন কৰে ৰঘুপতি। অনক ব্ৰহ্মাদি যত দেৱ মুনিগণ, নাৰদ চাৰদ আদি দেৱ ঋষিগণ। যমৰাজ কুবেৰ আৰু দিকপাল গণ, কবি কবিৰে যত ভৰা ত্ৰিভুৱন। অগিৰ্বৰ উপকাৰ তুমিহে কৰিলা, ৰামৰ লগত মিলাই ৰাজপদ দিলা। তোমাৰ মন্ত্ৰণা মানে বিভীষণ গণ, হৈছিল ৰাৱণৰ বয়ে কম্পমান। অজস্ৰ যোজন উদ্ৰে সূৰ্যদেৱে দেখে, সুমধুৰ ফল বুলি বাবে একেগ্ৰাহে। জয় ৰাম বুলি তুমি অসীম সাগৰ, পাৰ হৈ প্ৰৱেশিলা লংকাৰ ভিতৰ। দুৰ্গম যতে কৰ্ম আছে ত্ৰিভুৱনে, সুগম কৰিলা তুমি ৰাম ৰাম গানে। শ্ৰীৰামৰ দ্বাৰকী ৰামচন্দ্ৰৰ দ্বাৰে, তজু অনুমতি বিনা সোমাব নোৱাৰে। শৰণ লৈলো প্ৰভু আজি যে তোমাৰ, ভৱ ভয় ৰক্ষা কৰা বিপদে আমাৰ। নিজ শক্তি নিজে প্ৰভু কৰা স্মৰণ, তোমাৰ ওংকাৰতে কপে ত্ৰিভুৱন। ভূত প্ৰেত পিশাচাদি আহিব নোৱাৰে, মহাবীৰ তজু নাম সেই সদা তৰে। ৰোগনাশ কৰা তুমি সৰ্বপীড়াহৰ, মহাবীৰ তজু নাম স্মৰে নিৰন্তৰ। সংকটত হনুমানে ৰক্ষা কৰি যায়, হনুৰ চৰণে ভক্তি ৰাখিবা সদায়। সৰ্বোপৰি ৰামচন্দ্ৰ তপস্বী উৰজা, শ্ৰীৰামৰ শত্ৰুগণক তুমি দিলা মজা। তোমাৰ চৰণে যেয়ে মন প্ৰাণ দিব, জীৱনত সেইজন সদা সুখ পাব। প্ৰবল প্ৰতাপ তজু হেন বায়ু নন্দন, তজু নামে উজলিব এই ত্ৰিভুৱন। সাধু সন্ন্যাসীকো ৰক্ষা কৰা মতিমান,
শ্ৰীৰামৰ প্ৰিয় তুমি অতি গুণৱান, অষ্টসিদ্ধি নৱসিদ্ধি কিবা যদি আছে, সকলোৱে সিদ্ধি হৈ তোমাৰ কৃপাতে। তোমাৰ কাষতে থাকে ৰাম নাৰায়ণ, ৰামৰ তুমিহে ডাক জানে সৰ্বজন। তোমাৰ ভজন কৰি লবিব ৰামক, জনমে জনমে সেয়ে দুখ বিমোচক। অন্তকালে পাব তেওঁ ৰামৰ চৰণ, এই সাৰ কথা শুনা হব ভক্তগণ। সকলো বিষয়ত ত্যাগী বোলা হনুমান, হনুমন্তে সৰ্বসুখ দিব প্ৰদান। সৰ্বদুখ আঁতৰিব সংকটো কাটিব, এইজনে হনুমন্তক স্মৰণ কৰিব। জয় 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 প্ৰভু জয় হনুমান, তজু কৃপা বিনে মোৰ গতি নাই আন। যেইজনে শতবাৰ এই পাঠ কৰে, সকলো অশান্তি তাৰ নাশ হৈ পৰে। হনুমান চালিচা যেয়ে সদা পাঠ কৰে, সিদ্ধি লাভ কৰে আৰু বিপদত তৰে। তুলসী দাস সৰ্বদাই শ্ৰী হৰিৰ দাস, মনৰ মন্দিৰত প্ৰভু সদা কৰা বাস। পৱন নন্দন সংকট হৰ, মংগল মাৰুতি ৰূপ। শ্ৰীৰাম লক্ষ্মণ জানকী ৰঞ্জন, তুমি হৃদয়ৰে বুক। পৱন নন্দন পৱল বিক্ৰম, ৰাম অনুগত অতি। চালিচা ইয়াতে সমাপ্ত কৰিছোঁ, অদে তাকে যেন মতি। প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব মাই চেনেল। Thank you.